আজি আমি লোককল্যাণ দিবসটি আমি জেলা পর্যায়ত অনুষ্ঠিত করলো লোকসভা গোপীনাথ বৰদলৈ মৃত্যু দিবস আর এই ক্ষেত্রে লোকসেবা পুরস্কার আমার জেলার দুগারী কর্মচারী পালে আমার খুব আমি আনন্দিত যে হোজাই জেলালে গৌরব করে আনিছে লোকসেবা লোকসেবা করে পেলে লোককল্যাণের কারণে যে কাম করলে তার কারণে স্বীকৃতি পালে আর মানে আশা করছো যে ভবিষ্যতে হোজাই জেলারপর আরও অধিক বিষয় কর্মচারী এনেকুৱা ধৰণৰ স্বীকৃতি যাতে আহৰণ কৰিব পাৰে সেইকাৰণে মই তেওঁলোকক আহ্বান জনাওঁ তেওঁলোকে যাতে চিনচিয়াৰলি খুব সৎভাৱে কামখিনি কৰে চৰকাৰৰ যিখিনি আঁচনি আছে তেওঁলোকে যাতে আগবঢ়াই নিয়ে আৰু সাধাৰণ ৰাইজে যাতে তাৰ লাভ পায় আঁচনিখিনিৰ তাৰ দ্বাৰা যাতে উপকৃত হ'ব পাৰে তাৰ কাৰণে খুব চিনচিয়াৰলি কাম কৰাৰ কাৰণে মই আজিৰ দিনটোতে আটাইকে আহ্বান জনাওঁ অলপ চৰকাৰৰ ফালৰ পৰা মানপত্ৰ দিয়া হ'ল একোখনি ফুলাম গামোচা আৰু 25,000 টকাকৈ মাননি দিয়া হৈছে আজি লোক কল্যাণ দিবস উপলক্ষে সকলকে মই শুভকামনা জ্ঞাপন কৰিছোঁ লগতে আজি মোক লোকসেৱা পুৰস্কাৰৰ বাবে মনোনীত তথা পুৰস্কৃত কৰাৰ বাবে ডিষ্ট্ৰিক্ট হোজাই মই হোজাইক বহুত বহুত ধন্যবাদ দিছোঁ আৰু এইটো একচুৱেলি আমাৰ হয়তো চাগে আমি গম নোপোৱাকৈ কিছুমান আমি কাম কৰিছিলোঁ যাৰ বিনিময়ত অসমৰ ৰাইজে তথা প্ৰশাসনে বিবেচনা কৰি এই পুৰস্কাৰেৰে আমাক পুৰস্কৃত কৰিছে লগতে অনুপ্ৰাণিতও কৰিছে আৰু এইখিনিতে মই জনাব বিচাৰিছোঁ আমাৰ মূল লক্ষ্য হৈছে যে আমি মানুহৰ জীৱন ৰক্ষা কৰা আৰু তেওঁলোকৰ সম্পত্তি ৰক্ষা কৰা গতিকে এই উদ্দেশ্য আগত ৰাখি পেলাই আমি আমাৰ কামবোৰ কৰি যাওঁ আৰু এতিয়ালৈকে যিখিনি কাম কৰিলোঁ তাৰ বাবে মোক আমাক মোক তথা আমাক মোৰ মই যিহেতু মোক এই বঁটা দিছে গতিকে এই বঁটা অকল মোৰ বাবেই নহয় মোৰ গোটেই ডিপাৰ্টমেণ্টটোৰ কাৰণে এটা অনুপ্ৰেৰণাৰ কথা আৰু আপোনালোকে ইমানখিনি কাম কৰাৰ বাবে যে মানে সুযোগ দিছে ৰাইজৰ সেৱা কৰাৰ কাৰণে যে সুযোগ দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু মই বহুত বেছি আশাবাদী আগন্তুক যি দিন আহি আছে প্ৰত্যেক দিনে যাতে ৰাইজৰ সেৱাত আমি মগ্ন হ'ব পাৰোঁ তেওঁলোকৰ কাৰণে কাম কৰি যাব পাৰোঁ তাৰ বাবে খুবেই মানে এতিয়া আমি অনুপ্ৰেৰণা পাইছোঁ আৰু আমি আগুৱাই যাম এনেদৰে ধন্যবাদ অগ্নি আৰু আপদকালীন সেৱা বিভাগ এতিয়া মই লামডিং অগ্নি আৰু আপদকালীন সেৱা কেন্দ্ৰত কৰ্মৰত হৈ আছোঁ মোৰ নাম শ্ৰী সঞ্জয় কুমাৰ দাস জ্ঞাপন কৰিছোঁ আচলতে এনেকুৱা এটা দিন আহিব বুলি কল্পনা কৰা নাছিলোঁ কিন্তু হয় কষ্ট কৰিছিলোঁ আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত তিনিটা এষ্টাব্লিছমেণ্ট আছে তিনিটা এষ্টাব্লিছমেণ্টত আমাৰ মানুহে কওঁ মানুহ নাই এজ এ ছিনিয়ৰ এচিষ্টেণ্ট হিচাপে মই তিনিটা এষ্টাব্লিছমেণ্টক মানে চাবলগীয়া হয় একাউণ্টছ ক্ষেত্ৰত আৰু মই দৌৰি ফুৰিবলগীয়া হয় আৰু আমাৰ ডি অ' ছাৰ যিজন ব্যক্তিৰ সান্নিধ্যত আজি এই বঁটাটো পাইছোঁ তাৰ কাৰণে তেখেতলৈ মোৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো আজি আৱেগিক হৈ গৈছোঁ আচলতে মই কথা ক'বলৈ পালে কৈ থাকিব পাৰোঁ কিন্তু আজি মই ক'ব নোৱাৰোঁ মানে কি মুখলৈ শব্দই নাহে সেইকাৰণে মোৰ যিটো বক্তব্য ছাৰসকলে মোক ক'বলৈ কৈছিলে মোৰ সেইখিনিতে মই কমকৈ কৈয়ে মই মোৰ বক্তব্য সামৰণি মাৰিবলগীয়া হ'লোঁ এইটো কাৰণেই যে মই আৱেগে কৈছোঁ এটা কাৰণে জীৱনত মই এটা নোপোৱা বস্তু এটা পাইছোঁ যিটো কাৰণে মই নিজকে ভাবিছোঁ যে মই জীৱনত কিবা এটা কষ্ট কৰিছিলোঁ বিনিময়ত মোক আজি অসম চৰকাৰে এটা ডাঙৰ এটা পুৰস্কাৰ বুলি ক'ব লাগিব যিটো পুৰস্কাৰ মই জীৱনত ভবা নাছিলোঁ বেছি নকওঁ আৰু আপোনালোকৰ আশীৰ্বাদ পালে নিশ্চয় অনাগত দিনত আৰু পূৰ্ণোদ্যমে কাম কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছোঁৱেই আৰু যিখিনি পাৰোঁ কৰি যাম ৰাইজৰ কাৰণে মুকু সুকুমাৰ হাজৰিকা ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচৰ ছিনিয়ৰ ছিষ্টেম